গাইজ, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক ভালেই আছে। এতিয়া আজি আপোনালোকক দেখুৱাম নেবুলাইজাৰ মেচিনৰ ব্যৱহাৰ কেনেকৈ ব্যৱহাৰ কৰা হয়। নেবুলাইজাৰ মেচিন আপোনালোকে হয়তো বহুতে গম পাইছে আৰু হয়তো কিছুমানে গম পোৱা নাই, গতিকে আপোনালোকক এইটো ব্যৱহাৰৰ বিষয়ে আজি আপোনালোকক জনাম। চাওক, এইটো নেবুলাইজাৰ মেচিন। এইটো মোৰ নিউটন কোম্পানীৰ মেচিন, নেবুলাইজাৰ পিষ্টন কম্প্ৰেছাৰ নেবুলাইজাৰ। গতিকে এইটো বেলেগ বেলেগ ব্ৰেণ্ডৰ আপোনালোকে মাৰ্কেটত পাই যাব। গতিকে ইয়াৰ আনবক্সিং কৰিম এতিয়া আৰু ইয়াৰ ব্যৱহাৰ সম্পৰ্কে আপোনালোকক জনাম। নেবুলাইজাৰ মেচিনে হাঁফানী ৰোগ, মানে আজমা পেচেণ্ট যিসকল আছে আৰু বুকুত যিসকলৰ ঠাণ্ডা, বৰ্তমান ঠাণ্ডাৰ দিনত মানে যেতিয়া বুকুত কফ বহি যায়, কফ বহাৰ লগে লগে শ্বাস প্ৰশ্বাসৰ নলীত কফবিলাক জমা হৈ যায়, গতিকে তেতিয়া উশাহ নিশাহ লোৱাত তেখেতসকলৰ অসুবিধা হৈ যায়, তেনেকুৱা ৰোগীবিলাকৰ। আৰু হাঁফানী ৰোগীবিলাকৰো কি হয়, শ্বাস প্ৰশ্বাস লোৱাত অসুবিধা হৈ যায়, খুব ঘনাই পেলাই উশাহ ল'ব লাগে, ঘনা মেমেই ধৰে, উশাহটো ল'ব নোৱাৰে। সেই তেতিয়া কি কয়, নেবুলাইজাৰ মেচিনৰ দ্বাৰা সেই শ্বাস প্ৰশ্বাস লোৱা মানে নলীটো ষ্টিমুলেট কৰি দিয়ে। তেতিয়া কি কৰে, সেই ৰোগীজনে শ্বাস প্ৰশ্বাস ল'বলৈ সুবিধা পাই যায়। গতিকে এতিয়া বৰ্তমান খুলিব লৈছোঁ, এইটো খুলিলোঁ, এইটো খুলিলোঁ। ইয়াতে চাওক, এটা পেকেট আহিছে, এইটো এটা পেকেট আহিছে। ইয়াৰ ভিতৰতে গোটেইখিনি সঁজুলি আছে যিখিনি প্ৰয়োজন হয়, আৰু ইয়াতে মেইন মেচিনটো আছে। মেচিনটো একেবাৰে উলিয়াই লৈছোঁ। এইটো চাওক, ইয়াতে মেচিন। ইয়াতে প্ৰথমতে আপোনালোকক দেখুৱাম ইয়াতে কি কিনো বস্তু আছে। ইয়াতে এডাল ফাৰ্ষ্টত এইটো পাইপ আছে, এডাল পাইপ, আৰু ইয়াৰ লগত আহিছে এইটো এখন মাস্ক, এখন হৈছে এডাল্টৰ মাস্ক। এখন মানে যিবিলাক এডাল্ট আছে, এডাল্টৰ কাৰণে এখন প্ৰয়োজন হয়, আৰু এখন হৈছে আপোনাৰ বেবী এণ্ড কিডছ। যেতিয়া বেবীবিলাকৰো তেনেকুৱা হয়, কেতিয়াবা শ্বাস প্ৰশ্বাস লোৱাত অসুবিধা হয়, খুব কফ মানে হৈ গ'লে, তেতিয়া বেবীৰ ক্ষেত্ৰত এই মাস্কটো মানে প্ৰয়োজন হয়। আৰু এইটো এইটো এটা আহিছে, এইটো যেতিয়া যেতিয়া ৰোগীবিলাক বেছি ছিৰিয়াছ হৈ যায়, বেছি মানে ছিৰিয়াছ অৱস্থাত থাকে কফটোৰ কাৰণে, তেতিয়া এইটো ডাইৰেক্ট মানে মুখত লগাই পেলাই ডাইৰেক্ট দিব পাৰি। আৰু এইটো হৈছে মেচিনটো, যিটো মেচিন মেচিনৰ ভিতৰত ইয়াতে এইটো মই খুলি দেখুৱাই দিছোঁ। ইয়াতে যিখিনি মেডিচিন লাগে, যেতিয়া নেবুলাইজাৰ মেচিনটো ইউজ কৰা হয়, তেতিয়া যিটো ঔষধৰ মানে যিটো মেডিচিনটো ইয়াতে দিয়া হয়। এইটো মেডিচিন আহে, এইটো মাৰ্কেটত পোৱা যায় মেডিচিনটো, মেডিচিনটো ইয়াতে দি পেলাই এইটো খপটো মাৰি দি তাৰপিছত এইটো ইউজ কৰা হয়। গতিকে আপোনালোকক মই আগলৈও এইখিনিও দেখুৱাই থাকিম। এডাল পাইপ, পাইপডালৰ চাওক, দুটা মোৰ একে, এটা মোৰ ইয়াতে নেবুলাইজাৰ মেচিনত লাগিব, আৰু এটা যিটো মেডিচিন আছে, য'ত মেডিচিনখিনি সোমাব, মেডিচিনৰ তলৰ এইটোত লাগিব। গতিকে ফাৰ্ষ্টত এটা মোৰ আপুনি ইয়াত লগালে খুব টাইট কৰি লগাব লাগে, নহ'লে কি হয়, যেতিয়া মেচিনটো ষ্টাৰ্ট কৰা হয়, টাইট কৰি যদি নলগায় তেতিয়াহ'লে এইটো ওপৰলৈ উঠি অহাৰ চান্স থাকে, সেইকাৰণে খুব টাইট কৰি লগাব লাগে সাৱধানে। আৰু এইটো এটা মোৰ চাওক এই মেচিনটোত লাগিব, এইটো চাওক খুব টাইট কৰি পেলাই লগাই দিলোঁ। আৰু ইয়াতে বৰ্তমান এতিয়া এই যিটো মাস্ক আছে, এইটো প্ৰথম এডাল্টৰ মাস্কত প্ৰথম প্ৰথম দেখুৱাইছোঁ, এডাল্টৰ যিটো মাস্ক আছে, এডাল্টৰ মাস্কটো লাগিব ইয়াতে, ইয়াতে খুব টাইট কৰি পেলাই লগাই দিলেই হ'ল, টাইটকৈ লগাই দিলোঁ। ইয়াতে চাওক নেবুলাইজাৰ মেচিনৰ এতিয়া বৰ্তমান ফিটিং, কপটো খুলিব, আৰু ইয়াতে মেডিচিনটো যিমান ML প্ৰয়োজন হয়, ML লৈ পেলাই আহে, সেই ML মেডিচিনখিনি গোটেইখিনি ইয়াতে দি দিব, আৰু দি পেলাই কি কৰিব, এই খপটো মাৰি দিব। আৰু মই এইটো দেখুৱাম, যিটো বেবী মাস্কটো কেনেকৈ লগায়। বেবী মাস্কটো ছেইম, এইটো সমানেই থাকে, এইটো বেবী মাস্কটো আপুনি ইয়াতে লগাই দিব, বাছ। এইটো মই এতিয়া প্লাগটো লগাম, ইয়াতে চাওক প্লাগটো আছে, এইটো 2-পিন প্লাগ, ইয়াতে মই প্লাগত লগাই দিলোঁ, বাছ চুইচটো দিয়াই আছে, ইয়াতে চুইচটো দি দিলোঁ। আৰু চাওক এতিয়া ইয়াতে মেচিনটো বৰ্তমান এতিয়া ষ্টাৰ্ট কৰিম, এইটো চাওক, এইটো ষ্টাৰ্ট কৰি দিলোঁ। ইয়াতে যিটো মেডিচিন সোমাব, এই মেডিচিনটো ইয়াৰ পৰা এইটো
মানে হাওয়া হৈ পেলে এফিলে দি ওলাই আহিব তেতিয়া মুখখন মেলি থাকিব লাগে যেতিয়া এখন মাস্কখন লগাব মাস্কখন লগোৱা ৰোগীজনৰ মুখখন অলপ মানে মেলি থাকিব লাগে তেতিয়া কি কয় মুখৰ ভিতৰত দি নাকৰ ভিতৰত যেতিয়া কমাই যাব সেই মেডিসিন খিনি গৈ পেলে শ্বাসনলি মানে সহায় কৰে আচক এডাল যেডাল দেখুৱাইছিলোঁ এডালো তেনেকৈ লগাব পাৰি এই ইয়াৰ চাইজটো সমানে থাকে গতিকে এইটো খুলি পেলাই এইটো লগাই ল'লে লগাই পেলাই ইয়াতে ডাইৰেক্ট এনেকৈ মুখত এনেকৈ ল'ব পাৰে ডাইৰেক্ট গতিকে এইটো ছেম হয় এইটো যেতিয়া মানে খুব বেছি হয় তেতিয়া এইটো ইউজ কৰা হয় খুব বেছি হ'লে আপোনালোকে এইটো নেবুলাইজাৰ মেচিনটো ঘৰতে ব্যৱহাৰ কৰিব পাৰিব খুব সহজ যদি আপোনালোকৰ কাৰোবাৰ ঘৰত আজমা পেচেণ্ট আছে বা সৰু ল'ৰা ছোৱালী বা চিলড্ৰেনৰ কেতিয়াবা মানে কফে প্ৰব্লেম কৰে উশাহ লোহা উশাহ নিশাহ লোৱাত অসুবিধা হয় তেখেতসকলে ঘৰতে এইটো এটা মেচিন লৈ ইউজ কৰিব পাৰে খুব সহজ গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব